নমস্কার বন্ধু বান্ধৱীসকল, কম দিনৰ ভিতৰতে অতি সহজে কেনেকৈ কম্পষ্ট কৰিব পাৰি তাৰে এটা ভিডিঅ' আপোনালোকলৈ আগবঢ়ালোঁ। এইখিনি মোৰ ঘৰত ব্যৱহাৰ কৰা শাক পাচলিৰ বাকলি আৰু ফল মূলৰ বাকলি, লগতে কণীৰ বাকলিও আছে। এই কাৰ্টুনটোৰ ভিতৰতে ৰাখি গৈছোঁ আৰু এইখিনি খুব কম দিনৰ ভিতৰতে মই এতিয়া কম্পষ্ট কৰিম। এইটো ৱেষ্ট ডিকম্পোজাৰ হয় আৰু এইখিনি মই কম্পষ্ট বনাম। যিখিনি শাক পাচলিৰ বাকলি আছিল, প্ৰথমে 8 লিটাৰ পানী ল'লোঁ, নৰ্মেল পানী হয়, আৰু এটা প্লাষ্টিক বাকেট লৈছোঁ আৰু এইটো ৱেষ্ট ডিকম্পোজাৰ হয়। আৰু এইখিনি মই ইয়াত মিলাই ল'ম, লিকুইড ডিকম্পোজাৰ অকণমান বনাই ল'ম কাৰণ এইখিনি ছলিড হৈ আছে। ইয়াত যিখিনি লাগি আহিছে সিমানখিনি দিব লাগিব কাৰণ 8 লিটাৰ পানীহে আছে। আৰু ইয়াতে গুড় মিক্স কৰি দিছোঁ, এইখিনি নৰ্মেল ঘৰত ব্যৱহাৰ কৰা গুড় হয়। আৰু ইয়াত 4 চামুচ গুড় দিছোঁ, গুড়টো অকণমান বেছি হ'লেও আপত্তি নাই। আৰু এইখিনি একেবাৰে সম্পূৰ্ণ অৰ্গেনিক ডিকম্পোজাৰ হ'ব। এইখিনি যদি ধুনীয়াকৈ এইদৰে মিলাই দিয়ে তেতিয়া অতি সোনকালে মানে এইটো ডিকম্পোজাৰটো তৈয়াৰ হ'ব। এইখিনি এনেকৈ সানাৰ পাছত বা মিলোৱাৰ পাছত ঢাকন এখনে ঢাকি থাকি এইদৰে ঢাকি দিব লাগে, এইদৰে 2 দিনমান ৰাখি দিব লাগে। যেতিয়া চেণ্ট এটা আহিব তেতিয়া এইখিনি ব্যৱহাৰ কৰিব লাগিব। এইখিনি এতিয়া মোৰ হৈ গ'ল, এইখিনি 2 দিনৰ পাছত, কাৰণ এতিয়া গৰম দিনত অতি সোনকালে হয়। আৰু মই ইয়াত 1 লিটাৰ ল'লোঁ ডিকম্পোজাৰ, লিকুইড ডিকম্পোজাৰ। এইখিনি এতিয়া যিখিনি মোৰ শাক পাচলিৰ বাকলি তাতে দি দিছোঁ আৰু দি পেলাই ধুনীয়াকৈ বন্ধ কৰি দিব লাগে, মাজে সময়ে লৰাই থাকিব লাগিব। এদিনৰ মূৰে মূৰে অকণমান লৰাই দিলে ভাল হয়, মিলাই দিলে। আৰু এইদৰে থৈ দিছোঁ, এয়া 20 দিনৰ পিছত হৈ গ'ল এইখিনি, কাৰণ এতিয়া গৰম দিন অতি সোনকালে হয়। ঠাণ্ডা দিনত 1.5 মাহমান বা 1.5 মাহমান লাগে। এইখিনি ব্যৱহাৰ কৰাৰ আগতে মই এতিয়া ৰ'দত দি ল'ম কাৰণ এইখিনি সেমেকি আছে আৰু ইয়াত গেছ উৎপন্ন হৈ আছে। সেইটো কাৰণে অকণমান ৰ'দত দিব লাগে, ৰ'দত দি শুকুৱাই ল'ব লাগে, তেতিয়া বেছি ভাল কাম কৰে। আৰু এই যিখিনি কম্পষ্ট হৈছে সেইখিনিত বহু পৰিমাণৰ পটাছিয়াম, কেলছিয়াম, বহুত মিনাৰেলছ আছে যিবোৰ আমাৰ গছৰ দৰকাৰ হয়, নাইট্ৰজেন, ফচফেট, বিভিন্ন জিংক আছে, বিভিন্ন মিনাৰেলছ আছে। এইখিনি ব্যৱহাৰ কৰিলে গছৰ গুৰি ধুনীয়া হয় আৰু ফল মূলো ভালকৈ লাগে, কাৰণ মই নিজে ব্যৱহাৰ কৰি পাইছোঁ। আৰু এইখিনি মই এতিয়া ৰ'দত দিছোঁ। এইখিনিয়ে যদি ঘৰৰ ফল মূলত গছত ব্যৱহাৰ কৰে তেতিয়া ফল মূল অতি সোনকালে লাগে, কাৰণ মই নিজে মোৰ নিজৰ ছাদৰ ওপৰত কৰা ফল মূলবিলাকত এইবোৰ দিছোঁ আৰু বৰ ধুনীয়াকৈ ফল মূল লাগি থাকে। আপোনালোকে আগৰ ভিডিঅ'বোৰ যদি দেখিছে হয়তো গম পাবই। এয়া দেখিছে ইমান ধুনীয়া, যিখিনি ৰ'দত দিলোঁ গুৰিখিনিও ধুনীয়া আৰু এইখিনি ছলিড হৈ আছে। এইখিনিও দিব পাৰে, এইখিনি দিলেও একো অপকাৰ নকৰে, ভালেই হ'ব। আৰু এইদৰে আপোনালোকেও দিব পাৰিব। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভালেই পালে, যদি ভাল পালে লাইক এটা কৰি দিব। আৰু কোনোবাই যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব এটা কৰি দিব। ভিডিঅ' চোৱাৰ বাবে আপোনালোকক বহুবাৰ ধন্যবাদ জনালোঁ। আপোনালোকৰ দিনবোৰ শুভ হওক তাৰে কামনাৰে আজিলৈ আহোঁ।